তো গাইজ, বৰ্তমান আমাৰ ঘৰত আছে, চাহ তাহ দিলে মানে মাই খালে, তাৰপিছত বহুত দূৰৰ পৰা আহিছে, তো মানে ঘৰটো কেনেকৈ ওলালা? আমাৰ ঘৰটো মানুহৰ পৰা সুধি সুধি আৰু ভিডিঅ'ত চাই চাই ওলাইছোঁ। আচ্ছা, ভিডিঅ'ত চাই চাই অঁ ঠিকে আছে। আৰু এইফালে তোমাৰ নামটো? মোৰ নাম ৰিয়াজুল। ৰিয়াজুল, আচ্ছা, তো মানে ব্লগাৰ হয়, নতুনকৈ মানে চেনেল খুলিছে ন? অঁ। তো কেনেকুৱা ব্লগ, ক'ৰবাত গৈছা নে বেলেগ ঠাই কিবা কিবি? বেলেগ ঠাই এনেই গৈছোঁ। ক'ত গৈছা? এনেই ঘৰৰ ওচৰতে কৰিছোঁ, এনেই গুৱাহাটী চুৱাহাটী সেইবোৰে ব্লগ দিওঁ আৰু। হাঁ, এনেই বাহিৰত যোৱা হোৱা নাই আৰু। কি পঢ়ি আছা? মই নাইন। নাইন পাইছা? আচ্ছা, নাইনতে মানে ইউটিউব ভিডিঅ' বনাব কৈছে আৰু, ঠিকেই আছে।